Bindass Sukanya and the Bindass video lapna Kokoluke, Shwagam Janis. Hara quarter as you could please video to Kakalaka Sabar logot a like, comment, share, and subscribe Kurbul and Aparibo. Bell icon to press correct buzzer to move to video hote, notify hote. Duta, Manu report, Abiska, all I আজি মই আপোনালোকক দেখুৱাম জৰহাটৰ এখন ঘৰত মা দেউতা ভাইটি মই আৰু আমাৰ যিজন নতুন সদস্য আমি সকলোৱে মিলি কেনেকৈ দিনবোৰ পাৰ কৰিছো বহুত দিনৰ মাৰ সৰলে আহিছো ঘৰলে আহিছো বিৰাত ভাল লাগিছে গতিকে অকণমান সময়ৰ বাবে এটা ব্লগ বনাই আপোনালোকৰ সৈতে মোৰ ভাল লগা মোমেন্টছবোৰ শেয়াৰ কৰিব বিচাৰিছো ৰাতিপুৱা যদিও বহুত দেৰিকৈ উঠো তথাপিও দেৰিকৈ হ'লো আপোনালোক সকলোকে গুড মৰ্নিং দিছো আৰু এয়া চাওক এখন হৈছে আমাৰ জৰহাটৰ ঘৰ য'ত আমাৰ বৰ্ণ এণ্ড ব্ৰতা ভাইটি মই আমি স্কুলিং কলেজ সকলোবোৰ ইয়াৰ পৰাই শেষ কৰা আৰু তাৰপিছত ফাইনেলি এতিয়া কৰ্মক্ষেত্ৰ বিভিন্ন ঠাইত আৰু এনে ধৰণে এক্সিডেণ্টেলি বহুত কম সময়ত আমি লগ হওঁ এতিয়া লকডাউন এটা কাৰণ হ'ল যাৰ কাৰণে আমি গোটেইবোৰ এতিয়া ঘৰত আছোঁ যিটো এটা আমাৰ বাবে ভাল লগা কাৰণ আৰু ভাল লগা কথা আছে মাহীও আমাৰ লগত আছে এতিয়া এইখন ঘৰত ফুল চুল এইবিলাক কৰে মায়ে দেউতাই কৰে খেতি বাতি আৰু দেউতা পেছাত আছিলে এগৰাকী শিক্ষক অৱশ্যে এতিয়া ৰিটায়াৰ হ'ল আচ্ছা যি কি নহওক বহুত লেকচাৰ দিলোঁ আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ মই গোটেই দিনটোৰ আৰম্ভণি কৰোঁ ভায়াম আয়ুৰ্বেদাৰ ৰ'জ ৱাটাৰৰ সৈতে মোক বিৰাট বেছি ফ্ৰেছ কৰি ৰাখে আৰু এনাৰ্জেটিক কৰি ৰাখে আৰু তাৰপিছত ইয়াৰ ৰাতিপুৱা দেউতাই চৰাই চিৰিকটি গৰু ছাগলীক এনেধৰণে খাদ্য খোৱা দৃশ্য এটা দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু সম্পূৰ্ণকৈ দেখুৱাব নোৱাৰিলোঁ কিয় জানেনে কাৰণ মই উঠালে গৰু ছাগলী সকলোবোৰ গ'লগৈ এনিৱেইজ এইখন মোৰ বিচনা এইটো মোৰ ভালো যাৰ লগত মই অনবৰতে টাইম স্পেণ্ড কৰোঁ অৱশ্যে এইটো মোক বৰঠাকুৰে দিয়া আছিলে আৰু মই যোৱাৰ পিছত দেউতাই আৰু মায়ে ধুনীয়াকৈ ভালটো সামৰি ৰাখিছে ইমানবোৰ বস্তু দেখাই আছোঁ গতিকে আৰু দুটামান ইণ্টাৰেষ্টিং বস্তু যিকেইটা বস্তু মোৰ হাতত আছে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ তেনেকুৱা দুটামান বস্তু মই বিচাৰি কুচাৰি উলিয়াইছোঁ আপোনালোকৰ কাৰণে চাবনে দেখুৱাইছোঁ আহক চাওক টেণ্টে টেন এয়া হৈছে মোৰ সৰুকালৰ ফটো এইখন ফটো তেতিয়া মানে খুব কেমেৰা আছিলেতো ফটো তোলা খুব চখ আছিলে মাহীহঁতে মাহঁতে ফটো তোলে এয়া মোৰ প্ৰথম দিনা স্কুললৈ যোৱা ফটো এখন আৰু এখন ফটো আমি তেতিয়া ভাড়াঘৰত আছিলোঁ অৱশ্যে এইটো ঘৰত নাছিলোঁ কাৰণ তেতিয়া আমাৰ দেউতাই ঘৰ বনোৱা নাছিলে তেতিয়া আমি ক্লাব ৰোডত আছিলোঁ এতিয়া আমি সদৰত আছোঁ সদৰ বুলি কয় এইখন জেগা সদৰ মাজগাঁও গতিকে এইবিলাক হৈছে মোৰ সৰুকালৰ কিছুমান ফটো যিবোৰ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভাল লাগে ন সৰুকালৰ ফটোবোৰ চাই তেতিয়া আৰু এতিয়াৰ মাজত যদি চিমিলাৰিটি মোৰ মুখখনৰ কিবা আছে সেইটো হৈছে কি জানেনে নিশ্চয়কৈ ধৰিব পাৰিছে এই হাঁহিটো বহুতে কয় মোৰ হাঁহিটো এতিয়াও বোলে সেই একেই হাঁহি আৰু এইখন হৈছে মোক বৰঠাকুৰে মোৰ বাৰ্থডেত দিয়া ফাৰ্ষ্ট গিফ্ট আমাৰ বহুত ধুনীয়া ধুনীয়া ফটোজ ইয়াত মেমৰিজ হৈ চেৰিজ হৈ আছে এইখন হৈছে আমাৰ এনিভাৰ্চাৰীৰ ফটো মানে এংগেজমেণ্টৰ ফটো চৰি তাৰপিছত এইটো হৈছে দীপ আমাৰ ফ্ৰেণ্ড সেইটো পিছফালে চাওক কি জমনি এয়া হৈছে মোৰ শাহুৱাই এইখিনি এংগেজমেণ্টৰ ফটো আছিলে এইটো আমি এটা ডেটত গৈছিলোঁ তাৰ ফটো এইখন হৈছে 2013ৰ ফটো যেতিয়া আমি ৰাস কৰিবলৈ গৈছিলোঁ আৰু এইখন হৈছে আমাৰ অকণমান সৰুকালৰ ফটো এয়া মাজুলী নিমাতীঘাটত এখন উঠা ফটো এইটো মোৰ এংগেজমেণ্টৰ এইবিলাক আমাৰ বন্ধুবৰ্গসকলৰ সৈতে ফটোজ এইটো আমি শ্বিলঙত ট্ৰিপ কৰিব গৈছিলোঁ তাৰ ফটোজ এইটো থিয়েটাৰত থিয়েটাৰৰ মাস্তি এইটো মোৰ বাৰ্থডে দিনাখনৰ ফটো এইখন একলেণ্ডৰ ফটো এইখন সেই দীপেই তোলা এইটো শ্বিলঙৰ ফটো হয় এখন তাৰপিছত এখন চিনেমা চাব যাওঁতে তুলিছিলে এইখনো মোৰ বাৰ্থডেৰ ফটো তেতিয়া আমি অকণমান পোৱালি পোৱালি আছিলোঁ চ' ডেট ইজ ইট এইখন হৈছে মা ভাইটি মই আমি তিনিওটাৰ এখন সৰুকালৰ ফটো এনিৱেইজ ফটোজ বহুত দেখুৱালোঁ এতিয়া জোঁৱায়েকৰ সৰুকে কি কৰিছে মই নাজানো ভাইটিটো ৱৰ্ক ফ্ৰম হোম চলি আছে এতিয়া গতিকে কামত ব্যস্ত হৈ আছে কিন্তু সকলোৰে ব্যস্ততাবোৰ ভাঙি মই এতিয়া কিহত ব্যস্ত কৰিছোঁ এওঁলোকক জানেনে এয়া চাওক ৱেলকাম টু মাই বিউটি পাৰ্লাৰ এতিয়া ইয়াত দুটা মানুহৰ ওপৰত আৱিষ্কাৰ চলাইছো মই দুটাকে ফেচ পেক লগাই বহুৱাই থৈ দিছো আৰু ফেচ পেকটো মই কিহৰ ইউজ কৰিছো দেখুৱাই দিওঁ হালদি চন্দন শ্বুটিং পেক এইটো হৈছে ভায়াম আয়ুৰ্বেদাৰ আৰু চামুচখন ইয়াৰ বিৰাট কিউট ছোৱালী এখন এখন চামুচ মই থৈ দিম বৈয়ামটো শেষ হলেও কোনো বাকী নাই আজি সবকে ফেচ পেক লগাম এইটো লওক বহক ক্ৰীম ফেচ পেক লগোৱাৰ পিছত
ফেস প্যাক লগার পিছত ক্রিম বহে শুটিংৰ পিছত মানে একদম বিৰাট কাৰা হৈ কেনে পালে ডেটা ৰিভিউটো দিয়ক ঘঁহি মানে কি হৈছে এই বস্তুটো একচুৱেলি পুৰণা বস্তু ঋষিমণিবিলাকে আৰু এতিয়াও বহুত যোগীয়ে বগা চন্দন ক্ৰীম হিচাপে ব্যৱহাৰ লগত আৰু কিবা কিবি দিয়ে তেওঁলোকে শিকাই নিদিয়ে গতিকে এইটো পৌৰাণিক বস্তু এটা ইয়াক আধুনিককৰণ কৰি লেবৰেটৰী সম্ভৱ এইটো বস্তু বনাইছে মোৰ ঘৰৰ মানুহবোৰক কেনেকৈ স্ক্ৰীণ ট্ৰিটমেণ্ট দিলোঁ আজি দেখিলে আয়ুৰ্বেদিক বস্তুৰ ওপৰত বেছি ষ্টিক কৰিবলৈ চেষ্টা কৰিছোঁ কিয়নো মাহঁতে ইমান কচমেটিক বেছি ইউজ নকৰে গতিকে আয়ুৰ্বেদিক বস্তু ইউজ কৰিলে হাৰ্মটো বহুত কম থাকে এয়া হৈছে ভায়াম আয়ুৰ্বেদৰ প্ৰডাক্ট এইখিনি দেখুৱালোৱে চুডিং হালদি পেক ক্ৰীম ৰ'জ ৱাটাৰ গতিকে এই সকলোবোৰ আপোনালোকে ক্ৰয় কৰিব পাৰে ক'ৰ পৰা জানেনে পাৰ্পল এপৰ পৰা আজিয়ে ক্ৰয় কৰক এনিৱেইজ আকৌ ঘূৰি আহোঁ মোৰ নিজৰ স্পেচটোলৈ এইটো একালত মোৰ ৱাৰ্ড্ৰব আছিলে কিন্তু এতিয়া মোৰ নহয় কিয় জানেনে এই অসমত যেনেকৈ বাংলাদেশীবোৰে আক্ৰমণ কৰিছে ঠিক তেনেদৰে মায়েও মোৰ গডৰেজটো মানে মোৰ ৱাৰ্ড্ৰবটো আধাতকৈ বেছি অংশ আক্ৰমণ কৰিলে দুখ লাগে ন ভাত পানী খাই উঠি মোৰ এটা মস্ত বেয়া অভ্যাস আছে সেইটো হৈছে একদম নাকত তেল দি খোৱা এতিয়া লাহে লাহে সেই অভ্যাসটোৰ পৰা আঁতৰিবৰ কাৰণে মই আন এটা অভ্যাস কৰি তুলিছোঁ আৰু সেইটো কি জানেনে চিনেমা চোৱা চিনেমা চালে আপোনালোকৰ কি লাভ হয় সেইটো নাজানো কিন্তু মোৰ এটা বিৰাট লাভ হয় যে মই নতুন নতুন বস্তু চালে নতুন নতুন কথা শিকিব পাৰোঁ ভাল ভাল এক্টাৰ্ছৰ কাম দেখিবলৈ পাওঁ এতিয়া ৰিচেণ্টলি মই কেইখনমান চিনেমা চাই শেষ কৰিলোঁ যিকেইখনৰ বিষয়ে মই আজি আপোনালোকক ক'ব বিচাৰিছোঁ ইভেন ইউ কেন ট্ৰাই দ'জ মুভিজ চাই ভাল পাব অকণমান এক্সেপশ্যনেল আৰু মোৰ বিৰাট বেছি ইণ্টাৰেষ্টিং লাগিলে যদিও গোটেইকেইখন চিনেমা যিকেইখনৰ কথা মই আপোনালোকক ক'ম গোটেইখন নতুন নহয় ৰিচেণ্ট ৰিলিজ নহয় 2018-19 কিছুমান 2021 হয় তথাপি আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে গোটেইকেইখন চিনেমাই কিন্তু কিছু ইণ্টাৰেষ্টিং এতিয়া নম্বৰ ওৱানতে যদি মোক সোধে আপুনি মই কোনখন চিনেমা চাই খুব বেছি ভাল পালোঁ ৰিচেণ্টলি সেইখন হৈছে ৰাত চাচেন RATSASAN সেইখন আপোনালোকে চাৰ্চ কৰি চাওক পাব বিভিন্ন ধৰণৰ এইবিলাক নেটফ্লিক্স চেটফ্লিক্স চবতে আছে হটষ্টাৰ আমাজন গুগলত চাৰ্চ কৰিলে গম পাই যাব চিনেমাখন ক'ত আছে ৰাজশাসন বুলি চিনেমাখন আপোনালোকে চাব পাৰে থ্ৰিলাৰ হয় আৰু আই কেন এছিয়'ৰ ইউ আজিলৈকে চোৱাৰ ভিতৰত বেষ্ট থ্ৰিলাৰ হ'ব ৰাজশাসন ৰাজশাসনৰ লগত আৰু এখন চিনেমা যিখন চিনেমাই মোৰ ব্ৰেইনটো হিলাই দিলে এখন চিনেমা হৈছে কি জানেনে তুম্বাৰ বহুতে চাইছে হয়তো আৰু বহুতে চোৱা নাই তুম্বাৰ বুলি এখন চিনেমা আছে সেইখন আপোনালোকে চাব পাৰে খুব বেছি এক্সেপশ্যনেল চিনেমা হলিউডৰ লগত টক্কৰ দিব পৰা যদি চিনেমা কিবা আছে তুম্বাৰ এই দুইখন চিনেমা আপোনালোকে চাওক আই বেট দুইখন চাই মোক ক'ব সুকন্যা বা কি চিনেমাৰ কথা ক'লে বিৰাট বেছি ভাল পাব আৰু তাৰপিছত মই ৰিচেণ্টলি লুডো চালোঁ লুডোখন চায়ো মোৰ বিৰাট বেছি ভাল লাগিলে ডাইৰেক্টৰে নিজে এক্টিং কৰিছে অনুৰাগ বাসু এটা খুব এখন এক্সেপশ্যনেল কমেডি মুভি হয় য'ত মোৰ ফেভৰেট পংকজ ত্ৰিপাঠী আছে আৰু আজিকালি পংকজ ত্ৰিপাঠীয়ে যি কৰে এক্টিং মোৰ চব ভাল লগা হৈ গৈছে আৰু তাৰপিছত যদি ৱেব ছিৰিজৰ কথা কয় এতিয়া মই এইখিনি সময়ত চাই আছোঁ ফেমিলি মেন ছিজন টুটো কিয়নো বহুত বেছি ফেচবুকে চেচবুকে চবতে দেখিছোঁ ইনষ্টাতো দেখিছোঁ খুব বেছি চৰ্চা হৈ আছে ফেমিলি মেনৰ বিষয়ে ইমান ইণ্টাৰেষ্টিং ওৱানখন মই চাইছিলোঁ কিন্তু টুখন মই চোৱা নাই তো যিটো লাষ্ট পাৰ্ট এণ্ডিং পাৰ্ট সেইটো এতিয়া মই চাই আছোঁ গতিকে ফেমিলি মেনখন যিসকলে চোৱা নাই চাব পাৰে আৰু ফেমিলি মেনৰ আগত মই চাই পেলাই খুব ভাল পাইছিলোঁ এস্পাইৰেণ্টখন খুব বেছি ফেমাছ হৈছিলে এস্পাইৰেণ্টখনো আপোনালোকে চাব পাৰে খুব বেছি ইণ্টাৰেষ্টিং হয় আৰু এস্পাইৰেণ্টৰ আগত যদি মোক সোধে খুব এখন চিম্পল যদি এটা ষ্টৰী কথা কয় যিটো ষ্টৰীয়ে চবৰে মন চুই গৈছে সেইখন হৈছে পঞ্চায়ত গতিকে পঞ্চায়ত এস্পাইৰেণ্ট আৰু ফেমিলি মেন আৰু এইফালে তুম্বাৰ আৰু ৰাজশাসন গোটেইকেইখনৰ ভিতৰত যদি আপুনি মোক সোধে বেষ্ট টু তেনেহ'লে তুম্বাৰ আৰু ৰাজশাসন দুইখন চিনেমা ডেফিনেটলি চাব পাৰে আৰু কমেণ্ট ছেকশ্যনত প্লিজ জনাব চাই কেনেকুৱা পালে গধূলি সময়ত যে কিবাকিবি খাওঁ খাওঁ লাগে আৰু যেতিয়া বহুত মানুহ একেলগে গোট খাই থাকে তেতিয়াতো ভোকটো আৰু বেছি লাগে লগালগ ৰৈ থাকিবলৈ নাই আজি আক্ৰমণ চলিছে KFC এইবোৰ দেখি কিন্তু ইনস্পায়াৰ নহ'ব দেই এইবোৰ যাব খোৱাটো একেবাৰে ভাল কথা নহয় ইংৰাজী বস্তু খাই উঠি অসমীয়া সুস্বাদু মুখ ৰোচক এয়া চাওক তামোলখন আৰু তামোলখন খাই উঠি ভৰিৰ ওপৰত ভৰি তুলি এনেকৈ গধূলি মোবাইল পিটিকি থকা এয়া মই আপোনালোকে নিশ্চয় এইটো কাম বহুতে কৰে এই ৰ মনে মনে খালি খালি আৰু
ইউটিউব ষ্টুডিঅ কাইণ্ড মাষ্টাৰ আৰু ইউটিউব একেলগে আছে দিছে এইটো হৈছে ইউটিউব ষ্টুডিঅ মোৰ যত মই মেক্সিমাম ইউটিউবৰ কাম কৰোঁ লাষ্ট ভিডিঅ'টো মোৰ আহিলে 74,000 ভিউজ আৰু এইবিলাক হৈছে কমেণ্ট মই সদায় চাই থাকোঁ কমেণ্টছবিলাক আৰু কমেণ্টছ চোৱাৰ লগতে মই সদায় চেষ্টা কৰোঁ কমেণ্টবোৰ ৰিপ্লাই কৰিবলৈ এয়া দেখিছে না এয়া কমেণ্টৰ ৰিপ্লাই কৰি থৈছোঁ মই সদায় ট্ৰাই কৰোঁ কমেণ্টবিলাক ৰিপ্লাই কৰিবৰ কাৰণে কিন্তু এটা কথা হয় যে মই কপি পেষ্ট কৰোঁ ৰিপ্লাইবোৰ কিন্তু কপি পেষ্ট কৰোঁ মানে এইটো এইটো নহয় যে মই কাৰোবাক ইগনৰ কৰিছোঁ কিন্তু মই ডেফিনেটলি চবৰে কমেণ্ট কপি পেষ্ট কৰিবলৈ হ'লেও মইতো পঢ়িছোঁ আৰু পঢ়ি মই সময় উলিয়াই ধুনীয়াকৈ প্ৰত্যেকৰে কমেণ্টবিলাক মই চাওক পেষ্ট কৰি হ'লেও পাৰ্চনেলি মই চবৰে কমেণ্টবোৰ ৰিপ্লাই কৰোঁ কিয় জানেনে কাৰণ চবেই সময় উলিয়াই ভেলুৱেবল টাইমবিলাক উলিয়াই পেলাই মোক কমেণ্ট কৰে মোৰ ভিডিঅ'বোৰ চাই উল্টাই যদি মই তেওঁলোকক এটা কমেণ্টৰ ৰিপ্লাই দিব নোৱাৰোঁ তেনেহ'লে ইমান কষ্ট কৰাৰ কোনো অৰ্থ নাথাকিব এইবাৰ পৰিল লুডু পৰ্বৰ পাল লুডু খেলোঁ আমি সদায় গধূলি সময়ত আৰু এইখন বৰ বেয়া খেল হৈছে কিয় জানেনে ইয়াত আমাৰ পইচা লগা আৰম্ভ হৈছে 10-20 টকাই লাগে নিজৰ ঘৰৰ মাজতে চলাই কিন্তু যোৱাই দিয়কচোন বেয়া কথা এই গোটেইবোৰ বেয়া কাম কৰি উঠি এটা দিনটো ভালকৈ মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ আৰু সেইটো কি জানেনে অকণমান শৰীৰ চৰ্চা এনিৱেজ ঘৰলৈ আহি কি দেখোঁ জানেনে আমাৰ ফেভৰেট হাঁহৰ মাংসৰ বাবে প্ৰস্তুতি চলি আছে আৰু এয়া চাওক সদায় দৰে আজিও মাহীকে মায়ে ব্যস্ত কৰি দিছে এনেকুৱা লেতেৰা কাম তাত খাব সময়ত কিন্তু সকলো এক নম্বৰ কিন্তু এনেধৰণৰ লেতেৰা কামবোৰ কৰিব সময়ত সকলো পিছত মাহীয়ে কিন্তু নিজৰ ঘৰত সকলো ধৰণৰ কষ্ট কৰাৰ লগতে ইয়াত আহিও এনেকৈ আকৌ কষ্ট কৰিবলগীয়া হয় আৰু বিলৈটো চাওকচোন তামোল এখন খাই মুখখন বন্ধ কৰি ল'বলগীয়া হৈছে কি যে অৱস্থা ৰাতিপুৱাৰ পৰা এনেকৈ গধূলি হ'ল গোটেই দিনটো যোৰহাটৰ ঘৰ কথাত আজি মই কেনেকৈ পাৰ কৰিলোঁ আপোনালোকক দেখুৱালোঁ আশা কৰোঁ সকলোৱে চাই ভাল পালে এতিয়া সময় হৈছে এইটো ব্লগৰ পৰা বিদায় লোৱা কিন্তু তাৰ আগতে আপোনালোকৰ বাবে আছে এক বিশেষ এনাউন্সমেণ্ট বিন্দাছ সুকন্যাৰ আন এটা বিন্দাছ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম সদায় কৰাৰ দৰে আজি কৈছোঁ প্লিজ ভিডিঅ'টো সেইফালে চাব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মোৰ প্ৰতিটো ভিডিঅ'ৰ সৈতে ন'টিফাই হৈ থাকে এতিয়া এইখিনি কথা যে ভিডিঅ'টোৰ শেষত মই কিয় কৈছোঁ আপোনালোকে নিশ্চয়কৈ ভাবিছে আচল কথাটো হ'ল এইখিনি কথা গোটেইখিনি ধুনীয়াকৈ কৈ মোৰ ষ্টাইলত আপোনালোক সকলোৱে মোক এই ভিডিঅ'টো পষ্ট কৰক ক'ত জানেনে মই এটা নতুন ফেচবুক পেজ মই খুলিছো যাৰ নাম হৈছে সুকন্যা ৰাজগুৰু অফিচিয়েল সুকন্যা ৰাজগুৰু অফিচিয়েল বুলি আপুনি মোৰ ফেচবুকত গৈ পেজটো চাৰ্চ কৰিব তাতে আপুনি পেজটো পাব সেই পেজটো লাইক আৰু ফলো কৰিবলৈ ডেফিনেটলি নাপাহৰিব লগতে সেই পেজটোলৈ গৈ তাত আপুনি মেছেজ কৰি পষ্ট কৰি দিব আপোনাৰ এই ভিডিঅ'টো আপোনালোক সকলোৰে ভিডিঅ'বোৰ কম্পাইল কৰি নেক্সট মই আপোনালোকৰে এই ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ মোৰ ইউটিউব চেনেলত আপলোড কৰিম গতিকে আপোনালোকৰ পৰা বহুতো মৰম চেনেহ পোৱাৰ আশাৰে সময় হৈছে আজিৰ ব্লগটোৰ পৰা বিদায় লোৱাৰ পাৰ্পলৰ যিকেইটা বিউটি প্ৰডাক্টছ মই আজি আপোনালোকক দেখুৱালোঁ সেইখিনি আপোনালোকে ক্ৰয় কৰিব বুলি আশা কৰিলোঁ ধুনীয়াকৈ থাকক লকডাউনৰ এই সময়খিনি ভাল ভাল কথা চিন্তা কৰক ভাল ভাল মানুহৰ লগত থাকক আৰু সুস্থ হৈ থাকক সুৰক্ষিত হৈ থাকক আন এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে ডেফিনেটলি কাইলৈ পৰহিলৈ ভিতৰতে লগ পাই আছোঁ তেতিয়ালৈকে হৈ থাকক বিন্দাছ বাই বাই ষ্টে বিন্দাছ